পরেশ বৰুৱাৰ বাসগৃহত ভূপেন বৰা। জেড়াইগাঁৱৰ বাসগৃহৰ চোতালৰ পৰাই আলফা স্বাধীনৰ সেনাধ্যক্ষলৈ এ পি চি চিৰ সভাপতিৰ আহ্বান। অলপ এৰা ধৰা কৰক পরেশ বৰুৱাই। উজনিৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মাহজোৰা তৃণমূল যাত্ৰা আৰম্ভ, আৰু এই যাত্ৰাৰ অংশস্বৰূপে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী বৃহস্পতিবাৰে উপস্থিত হলগৈ আলফা স্বাধীনৰ সেনাধ্যক্ষ পরেশ বৰুৱাৰ জেড়াইগাঁওস্থিত বাসগৃহত। আলফা স্বাধীনৰ সেনাধ্যক্ষগৰাকীৰ ভাতৃ বিকুল বৰুৱাৰ পৰিয়ালৰ সৈতে কিছু সময় কটাই ভূপেন বৰাই শেহতীয়াকৈ পুনৰ বিদ্ৰোহী সংগঠনটোলৈ একাংশ যুৱক যুৱতীত যোৱাত উদ্বিগ্নতা প্ৰকাশ কৰে। আৰু আমাৰ অসমৰ মাতৃৰ এতিয়া নতুনকৈও তিনিচুকীয়া জিলাৰ পৰা বহুকেইজন ল'ৰা আলফালে গৈ আছে, এইটো যথেষ্ট চিন্তা আৰু উদ্বিগ্নতাৰ বিষয়। চৰকাৰৰ সৈতে মত পাৰ্থক্য থাকিলেও আলফাৰ সৈতে শান্তি আলোচনাত কংগ্ৰেছে আগবঢ়াব সম্পূৰ্ণ সহযোগিতা, ঘোষণা ভূপেন বৰাৰ। আৰু আমাৰ চৰকাৰৰ লগত বহু কথাৰ মত পাৰ্থক্য আছে, থাকিব, কিন্তু এই আলফাৰ লগত যিটো আলোচনা, এই ক্ষেত্ৰত আমি অসমৰ মূল বিৰোধী দল হিচাপে আমি সম্পূৰ্ণ সহযোগিতা কৰিম। শান্তিৰ স্বাৰ্থত পরেশ বৰুৱাক এৰা ধৰা কৰিবলৈ আহ্বান জনালে এ পি চি চিৰ সভাপতিগৰাকীয়ে। আলফা সেনাধ্যক্ষগৰাকীকো আমি আহ্বান জনাম যে কিছু এৰা ধৰাৰ মাজেদি এটা ৰাজনৈতিক সমাধানৰ কিন্তু সময় সমাগত, আৰু সেই সময়ৰ আহ্বানটো দুয়োটা পক্ষই উপলব্ধি কৰিলে মই ভাবোঁ যে আমাৰ ৰাজ্যখনৰ কাৰণে মংগল হ'ব। চৰকাৰে দিয়া প্ৰতিশ্ৰুতিসমূহ পূৰণ নকৰাৰ বাবেই আলফালৈ গৈছে শিক্ষিত যুৱক যুৱতী। পরেশ বৰুৱাৰ বাসগৃহৰ পৰাই এই অভিযোগ ভূপেন বৰাৰ। আৰু আজি আলফালৈ যোৱাটো সহজ সিদ্ধান্ত নহয়, এইটো আটাইতকৈ কঠিন সিদ্ধান্ত। নিজৰ জীৱনক উচৰ্গা কৰিবৰ কাৰণে ওলাই গৈছে, জীয়াই থাকিব বিচৰা মানুহখিনিয়ে জীৱন উচৰ্গা কৰিবৰ কাৰণে কেতিয়া ওলাই যায়? এই কথাখিনি চৰকাৰে কেৱল নিৰ্বাচনী বক্তব্য হিচাপে সীমিত ৰাখি পৰৱৰ্তী সময়ত যে যুৱচামক যে প্ৰতাৰণা কৰিছে, তাৰো এটা পৰিণতিত আজি এই ঘটনাটো হৈছে বুলি মই ভাবোঁ। আনহাতে আলফা আৰু চৰকাৰৰ মাজত শান্তি আলোচনাৰ পৰিৱেশ ৰচনা হোৱাৰ সময়তেই আৰক্ষীয়ে চোৰাংচোৱা নিয়োগ কৰাত এই সমগ্ৰ সম্ভাৱনা ধূলিচ্ছাত হোৱাৰ কথা কৰে পরেশ বৰুৱাৰ ভাতৃ বিকুল বৰুৱাই। যে 7 জন নে 11 জন ল'ৰা সিহঁতৰ চোৰাংচোৱা হিচাপে পঠাইছে, এই ক্ষেত্ৰত চালে আলোচনা বিফল হ'ব, আলোচনা কেতিয়াও নহয় বুলি মই জানো। কাৰণ তেনেকুৱা এটা সিহঁতি পদক্ষেপ লৈছে যে সিহঁতি নিজে আলোচনালৈ আহিবলৈ বিচাৰিছে অসমৰ স্বাৰ্থত, অসমৰ হেৰিৰ ৰাইজৰ কাৰণে। আহি থাকোঁতে মুখ্যমন্ত্ৰী হিমন্ত ডাঙৰীয়াৰ লগতো আলোচনা চলি আছে, তেখেতে কিন্তু এইটো কথা নক'লে কিয় যে অসমৰ চোৰাংচোৱা পুলিচ বিভাগে কিয় পঠাইছে সিহঁতক? এ পি চি চিৰ সভাপতি ভূপেন বৰাই দলটোৰ প্ৰতি ত্যাগ কৰা কষ্টৰ বাবে পলমকৈ হ'লেও এদিন জয়ী হ'ব বুলি আশা প্ৰকাশ কৰিলে পরেশ বৰুৱাৰ ভাতৃগৰাকীয়ে। ইয়াৰ পাছতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সৈতে ভূপেন বৰা উপস্থিত হয় মাৰ্ঘেৰিটাত। পিছে ভূপেন বৰাৰ মাহজোৰা তৃণমূল যাত্ৰা কটাক্ষ শাসক পক্ষৰ। এতিয়া বৰ্তমান যিটো ধৰণে পানী উতলি আছে, যিধৰণে ভাৰতীয় জনতা পাৰ্টীয়ে উতলোৱা পানীখিনি উতলি আছে, সেই সময়ত মই ভাবিছোঁ খুব ডাঙৰ এডোখৰ বৰফ দিলেও ফটকে গৰম নহয় বা ঠাণ্ডা নহয়। সেইকাৰণে মই আপোনাক কৈছোঁ যে লাগি থাকক, শ্লোপটো 1:4 শ্লোপটো মেইনটেইন কৰক, তলৰ পৰা লাহে লাহে আৰম্ভ কৰক। এটা সময়ত হ'ব চবুৰ কাফল মিঠা হতাই বুলি হিন্দীত কথা এটা আছে, লাগি থাকক, ফেলাৰ ইজ দি পিলাৰ অফ ছাকচেছ। ভূপেন বৰাৰ এই তৃণমূল যাত্ৰাৰ মাজতে চতিয়াত কংগ্ৰেছত উঠিছে দল ত্যাগৰ জোৱাৰ। সমষ্টিটোৰ শতাধিক কৰ্মীয়ে কংগ্ৰেছেৰে বিজেপিত যোগদান কৰিলে। বিধায়ক পদ্ম হাজৰিকাই নতুন সদস্যসকলক দললৈ আদৰি এ পি চি চিৰ সভাপতিগৰাকীক কৰিলে কটাক্ষ। আহিব পাৰিব, এমুঠিমান আছে বুলি কৈছোঁ নহয়, কিন্তু আগতে কংগ্ৰেছৰ মিটিঙত যিমানখিনি মানুহ হয়, এতিয়া 10 ভাগৰ 1 ভাগো হয়তো মানুহ কংগ্ৰেছৰ মিটিঙত তেওঁলোকে বিচাৰি পাব নালাগে। যিখন ছবি মই দেখি আছোঁ, এতিয়া যি হওক যে অসমৰ মানুহে বুজি পাইছে দীঘলীয়া কংগ্ৰেছ দলৰ শাসনৰ কালত কেনেধৰণে প্ৰতাৰিত হৈছিল, কেনেধৰণে সুৰক্ষাৰ অভাৱ হৈছিল, খিলঞ্জীয়া মানুহখিনি কেনেকৈ নিৰাপত্তা নোহোৱা অৱস্থালৈ গৈ আছে। আজি ভাৰতীয় জনতা পাৰ্টী চৰকাৰৰ নেতৃত্বৰ দিনত খিলঞ্জীয়া মানুহখিনি সুৰক্ষিত, এই কথাটো হৃদয়ৰ পৰা অনুভৱ কৰিছে, আৰু বিকাশৰ যিবিলাক আমি কাম কাজ কৰিছে ইয়াৰ পৰা সন্তুষ্ট হৈ আমি এখন দেশৰ ভিতৰতে 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত মুখ্যমন্ত্ৰী ডাঙৰীয়ে যিটো আশা কৰিছে এখন ৰাজ্য হিচাপে পৰিগণিত হ'বলৈ অসমখন সক্ষম হ'ম, আৰু সেইকাৰণে আমাৰ প্ৰতি মানুহ আকৃষ্ট। চাবুৱাৰ পৰা দিবাকৰ দত্ত আৰু জামুগুৰিহাটৰ পৰা নৱদীপ ভূঞাৰ ৰিপৰ্ট ND24।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।